আমাৰ ৰাতিপুৱা অনুষ্ঠান সুস্বাস্থ্য সুস্থ মন বিকাশ গোস্বামীৰ সৈতে মই দীপানিতাই আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি আমি কথা পাতিম বায়ু পিত্ত আৰু কফ, এই তিনিটানো কি বা আমাৰ যিবিলাক সমস্যা হয়, পেচাপৰ ইনফেকশ্যন বা অন্য ধৰণৰ ইনফেকশ্যন, এই বায়ু পিত্ত কফৰ লগত কি কানেকশ্যন আছে বা কিয় হয়, তার বিষয়ে আজি আমি কথা পাতিম। স্যার কোকসন আপনি? হয়, তুমি আজি এটা বহুত গুরুত্বপূর্ণ বিষয়বস্তু রাতিপুৱা অনুষ্ঠানলৈ লৈ আহিছা। প্রত্যেকটো সমস্যা ৰাতিপুৱা বহুতৰ শুই উঠিয়ে দৌড় মারে টয়লেটলৈ যে তোর টয়লেট আরম্ভ হৈ গ'ল, আকৌ বহুতে টয়লেট ক্লিয়ার কৰিবৰ কাৰণে ঘণ্টাৰ পিছত ঘণ্টা ৰৈ থাকে, আৰু বহুতে তার কাৰণে কিছুমানে সাধা খায়, কিছুমানে তামোল পান খায়, চূণ সাধা দি পেলায়, কিছুমানে বা ধূম্রপ্রাণ করে, আৰু এসাম মানুহ আছে, খুব কম সংখ্যক মানুহ আছে, মই দেখিছোঁ সেই মানুহ যে ৰাতিপুৱাই ড্রিঙ্কস করে, মানে এপেক দুপেক খালেহে বোলে তেওঁৰ ক্লিয়ার হয়। তো কিন্তু আমি মূল কথাটো পাহৰি যাওঁ কি মূলত বায়ু পিত্ত কফ। বায়ু মানে ভিতৰত আমাৰ যিটো অক্সিজেনৰ চলাচল হয় বা আমাৰ প্ৰেছাৰ, যিটো প্ৰেছাৰ আমাৰ থাকে, ল' প্ৰেছাৰ হাই প্ৰেছাৰ যিটো কওঁ আমি ব্লাড প্ৰেছাৰ, তাৰপিছত আমাৰ পিত্ত এচিডিটিৰ কাৰণে ভিতৰত আমাৰ অম্ল পিত্ত তেনেকুৱা পিত্ত গোট খায় এচিডিটিৰ কাৰণে বা আমাৰ গেছৰ কাৰণে, গেছ বুলি যিটো কওঁ ভিতৰত গেছ হৈ থাকে। এতিয়াও যদি দীপানিত তোমাৰ শৰীৰত কিছু হ'লেও গেছ থাকিব, কম বেছি পৰিমাণে, মূৰতো বেছি থাকিব, কিছুমানৰ আহাৰ নোখোৱাৰ কাৰণেও গেছ হৈ থাকে, কিছুমানৰ আহাৰ বেছি খোৱাৰ কাৰণেও হয়, আৰু আহাৰৰ কিছুমান ভাগ আছে, কি আহাৰ খাইছা, লঘু আহাৰ, গুৰুপাকী আহাৰ, গুৰু আহাৰ, সাত্বিক আহাৰ, তামসিক আহাৰ, সেইটো জানা নাই, সাত্বিক আহাৰ তামসিক আহাৰ জানা নাই, কেতিয়াবা শুনিছানে? বস্তুটো বুজি পোৱা নাই। তামসিক আহাৰ খালে আমাৰ গেষ্ট্ৰিকটো বেছিকৈ হয়, এচিডিটি কম্পালচৰি। তামসিক আহাৰৰ ভিতৰত কি পৰে, যিবিলাক হেভি ভোজন বুলি কোৱা যায়, য'ত নহৰু পিঁয়াজ বা মছলা বেছিকৈ ব্যৱহাৰ হয়, আৰু যিবিলাক আমাৰ নন ভেজ আইটেম সেইবিলাক তামসিক আহাৰ বুলি কয়। আৰু তাৰ লগত যদি আমি যিবিলাক সাজ পানী বুলি কোৱা যায় বা ৱাইন, যিবিলাক মদ, তেনেকুৱা গুৰুপাকী যিবিলাক পানীয় বা খাদ্য, সেইবিলাক হ'লে আমাৰ এচিডিটি প্ৰব্লেমটো বাঢ়ি যায়। তো সেইটো আহিলে, তাৰপিছত আহিলে কফ। কফটো সেই বায়ুৰ লগতে সম্বন্ধ, আমাৰ লাংছটো যিটো আছে, আমাৰ যিটো হাওঁফাওঁ যিটো আছে, আৰু তুমি যিটো আসনত বহি আছিলা বা মই যিটো আসনত বহি আছোঁ, এই বজ্ৰাসন, বজ্ৰাসনেই একমাত্ৰ আসন যে আমি খাদ্যৰ পিছত এইটো আসনত কৰিব পাৰোঁ বা এইটো আসনত বহিলে আমাৰ পাচন হৈ যায়। যিটো তামসিক আহাৰ আমি ক'লোঁ যে নন ভেজ বা গুৰুপাকী আহাৰ, য'ত মছলা বা নহৰু পিঁয়াজ জালুক জলকীয়া বেছিকৈ ব্যৱহাৰ কৰা যায়, সেই আহাৰটো হজম কৰিবলৈ আমাৰ মেচিনেৰী ভিতৰৰ যিটো ছিষ্টেম আছে সেইটোৰ কাৰণে কষ্ট হৈ যায়। তো আমি এনেকৈ যদি আধা ঘণ্টা সময় দীপানিতে আমি থাকিব পাৰোঁ, তেতিয়া আমাৰ সেই ভোজনটো হজম হ'বৰ কাৰণে, পচিবৰ কাৰণে, তাৰমানে পাচন প্ৰক্ৰিয়াটো কৰিবৰ কাৰণে মেচিনেৰীবিলাকৰ এটা সুবিধা হৈ যায়, আমাৰ যিটো ছিষ্টেম আমি বহি আছোঁ। মূলতঃ ৰাজহাড়ডাল আমাৰ চিধা হৈ আছে, মূল কথাটো সেইটো। তো ৰিপুল আৰু ত্ৰিদীপে কৰি আছে সুক্ষ্ম আসন, দীপানিতা মই কথা পাতি আছোঁ আপোনাৰ লগত বায়ু পিত্ত কফৰ কথা। প্ৰত্যেক মানুহে কম বেছি পৰিমাণে বায়ু পিত্ত কফজনিত সমস্যাত ভুগি থাকে। বায়ু পিত্ত কফৰ পৰা আমি মুক্ত হ'বৰ কাৰণে, তাৰ সমস্যাৰ পৰা দূৰত থাকিবৰ কাৰণে প্ৰাণায়ামটো অতি দৰকাৰ। তাৰ লগত কেইটামান আমাৰ আসন আছে, যেনেকৈ আমি বজ্ৰাসনত বহিলোঁ, ত্ৰিদীপ আৰু ৰিপুলে প্ৰথমতে কৰি আছিলে বক্ৰাসন। বক্ৰাসন কৰিলে আমাৰ পেটৰ যিটো আমাৰ এনেকৈ পকাই দিলে গোটেই পেটটো, তাৰ আগতে আমি পানী খাব লাগে। পানী খাই পেলাই যদি সেইটো ছিষ্টেম আমি কৰোঁ, তো ভিতৰৰ যিটো নলী আছে, যিফালেদি টয়লেট বা পেচাব আমাৰ ওলাই যায়, সেইটো চাফা হৈ যায়। তাত আমি প্ৰেছাৰ দিলোঁ আমি, তাৰমানে তাৰ লগত একো প্ৰেছাৰ আছে, একো প্ৰেছাৰটো মই তোমাকে কৰি দেখুৱাইছোঁ, তুমি বেলেগত তেতিয়া কৰিব পাৰিবা, হাত দিয়া। আপোনালোকে এইটো চাব যে এই জেগাখিনি আমাৰ, এই জেগাখিনি বিশেষকৈ কৰিলে আমাৰ
টয়লেট যেটো ক্লিয়াৰ নহয় আমাৰ সেই সমস্যা আমাৰ দূৰত হৈ দূৰ হয় সেই সমস্যা। তাৰপিছত আকৌ আমাৰ এইখিনি জেগা আমাৰ কৰিলে আমাৰ যিটো প্ৰস্টেটৰ সমস্যা পেচাবৰ সমস্যা সেইটো আমাৰ দূৰ হয়। আৰু আমাৰ ছোৱালীবিলাকৰ বা মহিলাৰ বা পুৰুষৰে যাৰ ইউৰিনেল ইনফেকশ্যন হয় তেওঁলোকে এইখিনিৰ পৰাই গোটেই হাতখন এটা মেছেজ কৰিব লাগে এনেকৈ। এতিয়া মাছাজটোৱে আমাক বহুত আৰু এনেকৈ মাছাজ কৰা বিভিন্ন ইনষ্ট্ৰুমেণ্ট আছে কাঠৰ আমি নিজে বনাই ল'ব পাৰোঁ বা যিকোনো এটা কলমৰ আগেৰে আমি এইখিনি জেগাত প্ৰেছাৰ দি থাকিব পাৰোঁ। গোটেই হাতখন আমি যদি কৰাব পাৰোঁ কোনোবা সহায়কাৰী বা আমাৰ ঘৰত যদি কোনো বাই ভনী আছে দাদা বাইদেউ আছে তেওঁলোকৰ পৰা আমি এইটো আৰু গোটেই হাতখন এনেকৈ আমি বুঢ়া আঙুলিটো যাতে আমাৰ উচ্চ ৰক্তচাপ যিটো বায়ুৰ প্ৰেছাৰ এওঁলোকে ভুজংগাসন কৰি আছে ভুজংগাসন কৰিলেও অক্সিজেনটো ভিতৰলৈ যায় আৰু তীৰ্যক ভুজংগাসন কৰা তোমালোকে তীৰ্যক ভুজংগাসন কৰিলে আমাৰ টয়লেট ক্লিয়াৰটো ভালকৈ হয়। তেনেকৈ গোটেইকেইটা আঙুলি আমাৰ কৰিলে নাকটো ক্লিয়াৰ হৈ যায় গোটেই হাতখন আমি এনেকৈ আঙুলিকেইটা আমি প্ৰেছাৰ দিব পাৰোঁ। ঠিক তেনেদৰে আমি ভৰি এটা দিবানি বা আমি এনেকৈ মই ধুনীয়াকৈ দেখুৱাই দিছোঁ তো এনেকৈ বহি পেলাই কোনোবাই নিজেও কৰিব পাৰে কোনোবাই এনেকৈ বেলেগে তো এনেকৈ প্ৰেছাৰ দিয়ে এনেকৈ প্ৰেছাৰ দিব পাৰে তো আমাৰ টয়লেট ক্লিন হৈ যায় বা আমাৰ বায়ুপিত্ত কফৰ সমস্যাটো আমি এনেকৈ দূৰ কৰিব পাৰোঁ বা আমি এইটো ওলোটাই পেলাই এইখন হাত দিয়া তো এখন হাত কৰিলোঁ এইখন হাতত যে এইটো খাৰু এইটো পিন্ধি আছে খাৰুডাল আমাৰ একুপ্ৰেছাৰৰ কাৰণে এটা ইনষ্ট্ৰুমেণ্ট হৈ যায় তো এইটো অনবৰত এনেকৈ প্ৰেছাৰ পৰি আছে তো সেইকাৰণে আমাৰ যি বায়ুপিত্ত কফৰ সমস্যা এইখিনি জেগা আমি যদি কৰিব পাৰোঁ দুইখন হাতত অকল এখন হাতত নহয় দুইখন হাতত কৰিব লাগিব তেতিয়া গোটেই শৰীৰৰ বায়ুপিত্ত কফৰ সমস্যাটো দূৰ হৈ যায়। এওঁলোকে কৰিছে এইটো উৎকটাসনা কৰিলেও আমাৰ কনষ্টিপেশ্যনৰ সমস্যা নাইবা পাইলছ ফিষ্টুলাৰ কাৰণে খুব দৰকাৰী। পাঁচ মিনিট দিনটোত আমি তিনিবাৰ কৰিব লাগে। ৰিপুল আৰু টিডিবিয়ে কৰি আছে মই দীপান্বিতা একুপ্ৰেছাৰৰ যিখিনি নিয়ম সামগ্ৰিকভাৱে সকলো মানুহে কৰিব পাৰে ইনষ্টেণ্ট বেনিফিটৰ কাৰণে তো আমি এইখিনি একেবাৰে সাধাৰণ কিন্তু অকণমান প্ৰেছাৰ দি অকণমান জোৰকৈ কৰিব লাগে আৰু ঘৰত নিজৰ মানুহে কৰিলে কি হয় জোৰটো কমকৈ দিব মাকে বা দেউতাকে যদি কৰে জীয়েকে দুখ পাব সেই দুখটো নোপোৱাকৈ কৰে সেইকাৰণে বেলেগে কৰিলে দুখটো পাইছে নাই সেইটো নাচায় ভাল কৰিবলৈ চায়। ঠিক তেনেদৰে আমি এইখিনি জেগা আমি কৰিব পাৰোঁ। ঊৰ্ধ তাৰাসন কৰিছে তাৰপিছত তীৰ্যক তাৰাসন কৰিব আমাৰ বায়ুপিত্ত কফৰ কাৰণে এই আসনকেইটা তেওঁলোকে তীৰ্যক তাৰাসনটো খুব দৰকাৰ। মই আপোনালোকক এইফালে দেখুৱাইছোঁ দীপান্বিতাৰ ভৰিটো এনেকৈ পেলাই দিওঁ এইখিনিতে প্ৰেছাৰ দিয়াটো দুখ পাইছে নি তো এতিয়া পাইছা তো এইখিনি আমি সেইখিনি ৱেইটটো চাব লাগিব যে কিমানখিনি ৱেইটত আমি যাক কৰি আছোঁ দীপান্বিতা পেচেণ্ট নহয় কিন্তু আমি দেখুৱাইছোঁ যে পেচেণ্টে দুখ পাইছে নেকি সিমানখিনি আমি ওজনটো গাৰ পৰা দিব লাগিব এইখিনি জেগাত। ঠিক তেনেদৰে আমি ভৰিৰ তলুৱাটো আমি এইখিনি জেগাত আমি প্ৰেছাৰটো দিব পাৰোঁ এইখিনি জেগাত আমাৰ টয়লেটৰ কাৰণে বা পাইলছ ফিষ্টুলাৰ কাৰণে আৰু কিডনীৰ কাৰণে এই জেগাখিনিত আমি এনেকৈ ভৰি প্ৰেছাৰ দিও কৰিব পাৰোঁ বা আমি ইনষ্ট্ৰুমেণ্টেদি কৰিব পাৰোঁ নাইবা আমি হাতেৰে কৰিব পাৰোঁ এই জেগাখিনি এই কিডনীৰ কাৰণে বহুত দৰকাৰ আৰু কিডনীটোৱে আমাৰ ভিতৰৰ লেতেৰাখিনি চাফা কৰে। তেওঁলোকে কৰি আছে কটিচক্ৰাসন তিৰিবাৰু ৰিপুলে পেটৰ ক্লিয়াৰৰ কাৰণে টয়লেট ক্লিয়াৰৰ কাৰণে সেইখিনি কৰি আছে আৰু মই কিডনী চাফা কৰিবৰ কাৰণে আমাৰ পেচাবটো যাতে ভিতৰৰ লেতেৰা বস্তুখিনি যাতে ওলাই যায় মই দীপান্বিতাৰ ভৰিত পিছফালে এইটো এই জেগাখিনি আৰু এইটো জেগা কৰিলেও কিডনীৰ কাৰণে ক্লিয়াৰ হৈ যায় কিডনীৰ কাৰণে ভাল। ঠিক তেনেদৰে আমি যদি শিলগুটি এখন বস্তাত থৈ পেলাই বা এটুকুৰা জেগাত থৈ পেলাই শিলগুটিৰ ওপৰত যদি খোজ কাঢ়োঁ ভৰি গোটেইখিনি এইখিনি একুপ্ৰেছাৰ হৈ যায় গোটেই এইখিনি আমি জেগাত যদি কৰোঁ ইয়াৰ ভিতৰৰ হাওঁফাওঁটো ক্লিয়াৰ হ'বৰ কাৰণে এই জেগাখিনিত
বহুত দরকার প্রেসার দিয়ে তো দুইটা ভরিতে আমি করব লাগবে এটা ভরি যে করছি এটা নয় দুইটা ভরিতে ঠিক তেনদরে এইখানে জায়গা আমি শিলগুটির উপর খোঁজ করাটা বহুত লাভদায়ক হয় আমি এটা ভরিত করলো এটা ভরিত করে আমি এই দিব নালাগে দুইটা ভরিত আমি তেও যার করছি তেও যাতে দুঃখ নাপায় সিমানখিনি আমি প্রেসারটা আমি দিব লাগে আর গোটেই ভিতর বায়ুপিত্ত কফর সমস্যা এক নম্বর হল আমার টয়লেট ক্লিয়ার নহয় পেশাব ক্লিয়ার নহয় আর ইউরিনাল ইনফেকশন হয়ে যায় আমার যেটা টয়লেট ক্লিয়ার নহয় ভিতর আমি দশ দিন পনেরো দিনলকে বহুতক দেখিছো যে টয়লেট ক্লিয়ার নহয় আর তেনেকুয়া রোগীক আমি এনেকে করে পেলে নাইবা আমি গরম পানি খুয়াই কুহুমিয়া গরম পানি খুয়াই নিমখ খুয়াই যদি তেওঁর হাই প্রেসার নাই যদি এসিডিটি নাই নেমু পানি গরম পানি খুয়াই বা এনেই নর্মেল কুহুমিয়া পানি খুয়াই আমি যদি এনেকে করো আমার রোগের সমস্যা আমি ঘরতে ভাল করে পারো আর ঔষধ নোখাক আমি তার কারণে ত্রিফলা চূর্ণ আমি এসামুচ গরম পানির লগত মিহলে রাতে খুব পারো সর্বকল্প কুয়াত খুব পারো পেটটো সাফা করব কারণে আর পিত্ত কফর কারণে আমি সসারি কুয়াত বা বইল করে তার পানিটা খুব পারো বা সসারি গোল্ড আমি খুব পারো তো দীপানিতাটো তেনকা তোমার কনস্টিপেশনের সমস্যা তো নাই তথাপি তোমাক এক্সট্রা ডোজ এটা দিয়ে দিলো আর যদি কবাত অকমান জামাও হয়ে আছে সেইখিনি নিশ্চয় ক্লিয়ার হয়ে যাব লাগিব কিন্তু আপনার মানে এই কথা কো যে কুহুমিয়া পানি আপনাদের খাব কুহুমিয়া পানি খাই পেলায় এইখানে প্র্যাকটিস যখন আমার এলাকে করে আছে দীপানিতে করে থাকা অনুলোম বিলোম প্রাণায়াম অনুলোম বিলোম প্রাণায়ামটা করলে আমার কি হয় কফর সমস্যা আর যদি অকান খড়কে করা যায় তোমার অকান খড়কে করবা খড়কে করলে কি হব পেটলে যাতে বটাটো না যায় সে চাব লাগে লাংসলে যায় লাংসটো ক্লিয়ার হব তো দীপানিতে অনুলোম বিলোম করে আছে খড়কে করে আছে লাংসটোলে যাব আর লাংসটোত থাকা ব্লকেজখিনি যেতিয়াই ক্লিয়ার হয়ে যাব তেতিয়া কফটো নাইকিয়া হয়ে যাব ত্রিদীপে এই বলটো এনে এনে আছে এটা কান্দি আছে বলে বলটোর অকমান ত্রিদীপে স্ট্রেচিং দুটামান করে দেখব যখন লড়ি আমার অনুষ্ঠান চাই আছে নিশ্চয় ত্রিদীপর এই কারুকার্য করে দেখি ভাল পাব আকৃষ্ট হব ইয়ার কারণে আর রিপুলে কোয়াশন যেখানে আমার তোমার যেতে ক্লাসত আহে লড়িবিলাক মানুষবিলাক যে কেনেদরে আমি শৌচ পচাবর সমস্যা দূর করেম কেনেকে কি করবলে দিয়া তোমালে প্রথমতে আহি প্রথম দিনাই কয় মো পায়খানা ক্লিয়ার নাই আর কিছু বয়সস্থ মানুষ আয় আমি সাদা খালে পায়খানা হয় আসলে হয়তো সাদা মারোতে একটু প্রেসার করা যায় তো সেকারণে আসলে সাদা নাম নাই সাদারটোর কাম নাই আসলে একুপ্রেসারটো হয়ে যায় কিন্তু কিন্তু সবে যদি আকো সাদা মারিবলে আরম্ভ করে একুপ্রেসার হয়ে যাব বলে তেতিয়া মই কইছিল কি কাগজ এক টুকরা যদি গোল করি লৈ ফেলে এনেকে করকছো আচ্ছা আচ্ছা তেতিয়া যাব পারে মাইখানা আচ্ছা আচ্ছা এনেকে ফল পাইছে মানুহে মানে সাদা নহয় কাগজৰ টুকুৰা এনেকে লৈ পেলাই সেইটো সাধাৰণ নিচিনা নেকি ইয়াত ভৰাই দিব নালাগে আচ্ছা আচ্ছা এইটো বহুত দৰকাৰী কথা শুনিলো গৰম পানী খাব লাগিব হয় গৰম পানী খাই উঠি চাৰিটা পাঁচটা আসন কৰিব লাগিব ত্রিদীপে যা আমার করেছে স্ট্রেচিংয়ের কারণে আসন করেছে লড়িটো এনেকই আমার যে ভিতরলে আহি যাব তুমি ব্রিথিং এক্সারসাইজ লগত করে থাকিবা উশাহ নিশাটোর উপর লৈ থাকিবা তো আমার অনুষ্ঠান আমি এই যুগর অনুষ্ঠান সুস্বাস্থ্য সুস্থ মন প্রত্যেক দিনে আপনার ওসর আমি উপস্থিত হই বেলেগ বেলেগ বিষয়বস্তু লৈ পেলায় আজি আমি করছো যে কেনেদরে আমি বায়ুপিত্ত কফর সমস্যারপা দূর করে পড়ি কপালভাতি প্রাণায়াম আর ভস্ত্রিকা প্রাণায়াম যেটা অক্সিজেনট ভিতরলে পুরা যায় গোটেই অক্সিজেনট ভিতর চলাচল করে আমার তেতিয়া পেশাব বা শৌচ আমার ক্লিয়ার হয় কপালভাতি প্রাণায়াম করেছে তার দ্বারা আমার বায়ুটো মুকলি হয়ে যায় ভিতর যদি গ্যাস আছে গ্যাসটো আমার ওলাই যায় তো অগ্নিসার ক্রিয়া করা অগ্নিসার ক্রিয়াটো করলে আমার লিভার ভালে থাকে আর গ্যাস আমার ওলাই যায় আমার শৌচ ক্লিয়ার হয়ে যায় তারপর আমার ভিতরটো সাফ চিকুণ হয়ে যায় আমার কি হয় আসলে আমি
সদায় শৌচটো ক্লিয়াৰ নোহোৱাৰ কাৰণে আমি যেতিয়া টয়লেট যাওঁ আমি ভাবোঁ যে টয়লেট ক্লিয়াৰ হৈ গ'ল, যেনেকৈ প্ৰস্ৰাৱ কৰিবলৈ গ'ল, প্ৰস্ৰাৱ কৰাটো যেতিয়া হৈ গ'ল কিন্তু তাৰপিছত থাকি যায়। মহিলাসকলৰ কাৰণে বহুত ডাঙৰ কথা যে তেওঁলোকে যেতিয়া ইউৰিন যাব লগা হয়, ইউৰিনেল টয়লেট যাব লগা হয়, যেতিয়া ঘৰত থাকেতো চাফ চিকুণতা থাকে, যেতিয়া বাহিৰলৈ যায় ৰে'লত যাব লগা হয়, ৰে'লৱে ষ্টেচনত যাব লগা হয়, বাছ ষ্টেণ্ড যাব লগা হয়, তেতিয়া দীপান্বিতা তোমালোক যেতিয়া যিহেতু ছোৱালী বহু ধৰণৰ সমস্যা নহয় জানো, ৰাস্তাত জাৰ্ণি কৰিছা, বাছত গৈছা, গাড়ীত গৈছা, ট্ৰেইনত গৈছা, আজিকালি কেতিয়াবা এনেকুৱাও কেতিয়াবা কাচিত আমি নিউজ পাওঁ যে এয়াৰপৰ্টৰ টয়লেট চবতকৈ চাফা বুলি মানুহে ভাবে, তাতো লেতেৰা। সেইটো তোমালোক কেনেকুৱা এটা মানুহক ৰিকুৱেষ্ট কৰিব পাৰোঁ যে আমি টয়লেটটো চাফাই থাকে কিন্তু লেতেৰা আমি কৰোঁ নহয় জানো, ফ্লাছ নকৰে লেতেৰাটো আমি কৰোঁ। আৰু সেইদিনা এটা ভাল মানে নতুন গেষ্ট হাউচত মই থাকিলোগৈ, টয়লেটটো একেবাৰে নতুন কিন্তু তাতে য'ত ফ্লাছ কৰা থাকে সেইটো তাতে চিখৰ খাই পেলাই পিক পেলাই থৈ আহিছে। তো সেইবিলাক মানুহক তুমি কি ক'বা যে যিসকলে চফা টয়লেটটো লেতেৰা কৰি থৈ আহিছে আৰু যাৰ কাৰণে ছোৱালীবিলাকৰ বিশেষ অসুবিধা হয়, ইউৰিনেল ইনফেকশ্যন, তাৰপৰা লেতেৰা হয়, বেমাৰ হয়, নহয় জানো, তুমি কিবা ক'বা নেকি বাৰু তেনেকুৱা? আমাৰ মানুহবিলাকেই লেতেৰা কৰাটো বহুতে, সেইটো চবে জানিব লাগে, এনেকুৱা কৰিব নালাগে। যিহেতু আমি মহিলাৰ বহুতখিনি সমস্যা হয় তেনেকুৱা, লেতেৰা বাথৰুমত গ'লে ইনফেকশ্যন হয়, টয়লেট প্ৰব্লেম হয়, তো সকলোৱে এইখিনি জনাটো উচিত, কাৰণ ঘৰখনৰ যদি মহিলা এগৰাকীৰ বেমাৰ হয় গোটেইকেইজনৰে প্ৰব্লেম হয়। আৰু প্ৰত্যেকৰ ঘৰতে নিজৰ ভনীয়েক আছে, নিজৰ বায়েক আছে, নিজৰ মাক আছে, কাৰ পত্নী আছে, নহয় জানো? আৰু সেই সমস্যাটো কিন্তু মই যেতিয়া বাথৰুমৰ পৰা আহিলোঁ, লেট্ৰিনৰ পৰা আহিলোঁ, মই কিন্তু নাভাবিলোঁ যে মোৰ মাও ইয়ালৈ আহিব পাৰে, মোৰ পত্নীও আহিব পাৰে, মোৰ ভনীও আহিব পাৰে, হয়নে? সেইটো বহুত ডাঙৰ বিড়ম্বনা যে আমি শিক্ষিত বুলি নিজকে জাহিৰ কৰি ফুৰোঁ কিন্তু সাধাৰণ সৌজন্যতাখিনি, সাধাৰণ শিষ্টাচাৰখিনি, সাধাৰণ আমাৰ কমন চেন্স, চিভিক চেন্স, সেইখিনি আমাৰ বহুত একে নাই। আৰু দীপান্বিতা, যেতিয়া মহিলাসকলৰ মাহেকীয়া অৱস্থাত সেইখিনিত আৰু এটা নাজুক পৰিস্থিতি হৈ যায়, সেইখিনি সময়তো লেতেৰা এটা অপৰিষ্কাৰ টয়লেট আৰু এটা ঘাতক হৈ যায়, নহয় জানো? তো সেইকাৰণে আৰু তেতিয়া মহিলাসকলে কি কৰা দৰকাৰ, যেতিয়া আমি ইউৰিনেল এটা ভাল চফা টয়লেট এটা নাপাওঁ, বহুত ছোৱালী, বহুত তোমাৰ দৰে ছাত্ৰী, তোমাৰ দৰে বয়সৰ ছোৱালী চাই আছে, তেওঁলোকক কিবা ক'বা? তুমি তেনেকুৱা কিবা মেইনটেইন কৰা নেকি? সকলোৰে কাৰণে বহুত ডাঙৰ সমস্যা, তোমালোকৰ নিচিনা ছোৱালী মহিলাৰ কাৰণে, নহয় জানো? আজিকালি এনেকুৱা ইনষ্ট্ৰুমেণ্টো ওলাইছে যোনটো আমি, মই ব্যৱহাৰ কৰি পোৱা নাই কিন্তু মই দেখিছোঁ ইণ্টাৰনেটত, ষ্টেণ্ড এণ্ড পি, আমি থিয় দি পেলাই পেচাব কৰিব পাৰোঁ, সেইটো এটা ইনষ্ট্ৰুমেণ্ট এটা থাকে তেনেকুৱা, যাতে আমি বেলেগ হেৰিত টয়লেট বা বেলেগ হেৰি দৰকাৰ নহয়, আমি য'তে ত'তে কৰিব পাৰোঁ তেনেকুৱা। আচ্ছা আচ্ছা আচ্ছা, সেইটো এটা বহুত দৰকাৰী কথা তুমি ক'লা, মই গম পোৱা নাই সেইটো। যিহেতু মোৰ নিজৰ ছোৱালী আছে তোমাৰ বয়সৰ, মোৰ পত্নী আছে, মোৰ মায়ে এইবিলাক কথা কৈছিলে যে মাহঁতে কি কৰে গম পাইছেনে? মোৰ মা বা তোমাৰ মাৰ কথা নাজানো কি কৰিছে ঘৰত, যে মাৰ কেতিয়াবা যদি বাহিৰলৈ যাব লগা হয়, কাইলৈ জাৰ্ণি কৰিব ধৰা, আগদিনা ৰাতিপুৱা পানী খোৱাটো কমাই দিয়ে, সেইটো এটা বহুত ডাঙৰ কথা। পানীটো শৰীৰত লাগে আমাক, কিন্তু আগদিনাৰ পৰা পানীটো কিয় কমাই খায় সেইটোত গম পাইছা তুমি? কিয় মোৰ ক্ষেত্ৰতো তেনেকুৱা হয়, এতিয়া মই যদি ইয়াৰ পৰা বাছত যাব লগা হয় ডিব্ৰুগড়লৈ, মই বাছত পানী নাখাওঁ, পিয়াহ লাগিলেও পানী নাখাওঁ, কাৰণ পেচাব ৰাস্তাত টয়লেট পাওঁ নাপাওঁ, বা যোনখন হোটেলত ৰখাব এখন হোটেল চাফ চিকুণ নহ'বও পাৰে, আৰু যদি চাফ চিকুণ নোপোৱা নহয় তুমি হোটেলৰ মালিকক কৈ থৈ আহিবা, হোটেলৰ মেনেজাৰক কৈ থৈ আহিবা, আৰু বাছখনৰ ড্ৰাইভাৰ কণ্ডাক্টৰক কোৱাটো অতি দৰকাৰ, যিহেতু আমিয়ে ক'ব লাগিব। আমিয়েই, মানুহে কেতিয়াবা কয় যে আপুনিয়ে গোটেই পৃথিৱীখন শুধৰাব বিচাৰিছে নেকি, না তুমিয়ে আৰম্ভ কৰাচোন, মই আৰম্ভ কৰোঁ, হয়নে? যে আৰু যদি কোনোবা লেট্ৰিন, যদি কোনোবা হোটেলৰ লেট্ৰিনটো যদি চফা নহয়, তেতিয়া তেওঁক এটা থেংকছ দি থৈ আহিবা, সেইটো দিবলৈ। আমি যেতিয়া বেয়া হ'লে গালি পাৰিব পাৰোঁ, চাফা হ'লেও আমি যিটো থেংকছ এটা দিয়াটো, যিহেতু আমাৰ পকেটৰ পইচা নাযায়, নহয় জানো? তো মোৰ মায়ে যিটো কাৰবাৰ কৰিছিলে, যে মায়ে পানী নাখায় আগদিনাখনৰ ৰাতিৰ পৰা, ক'ৰবাত আমি তেওঁ ইউৰিনেল যাব লগা হ'ব পাৰে, কিন্তু পানীটো নাখালে কিমান যে ডাঙৰ এটা সমস্যা হৈ যায়, ডিহাইড্ৰেশ্যনত ভুগিব পাৰে, তেওঁৰ স্কিনৰ প্ৰব্লেম হ'ব পাৰে, স্কিনখন ৰাফ হৈ যায়, দেৱানী জানা নাই স্কিনখন যে ৰাফ হৈ যায়, তোমাৰ পৰা ৰাফ হোৱা নাই এতিয়া, কিন্তু এয়া অন্যতম এটা কাৰণ ভিতৰত পানীটো শুকাই যায়, সেইটো জানানে? তোমাৰ মাও বাহিৰলৈ কেতিয়াবা ফুৰিবলৈ যায়, মায়েও এনেকুৱা কৰে নি, পানী নাখায় নে মন কৰা নাই?
মা তেনেকে ওলাই নাযায় বা চিনাকি মানুহৰ ঘৰত তেনেকুৱা তোমাৰ বাইদেউ জেঠাই তোমাৰ মাহী অঁ কিন্তু যেতিয়া বাহিৰলৈ যাব লগা হ'লে চবেই ভয় খাই যায় হয় নাই কি হ'ব তো মই আপোনালোকক যিসকলে আমাৰ অনুষ্ঠান চাই আছে সকলোকে বিনম্ৰতাৰে অনুৰোধ কৰিছোঁ মোৰ এনেকুৱা কাহিনীও হৈছে যে মই ক'ৰবাত হোটেলত থাকিবলৈ গৈছোঁ হোটেলৰ বাথৰুম লেট্ৰিন লেতেৰা কিন্তু মোৰ প্ৰথম কাম হয় লেট্ৰিনটো চাফা কৰোঁ দিব্যান্যা বহুত দিন ধৰি মই লেট্ৰিন চাফা কৰিছোঁ হোটেলত পইচা দি হোটেলত আছোঁ কিন্তু মই টয়লেট চাফা কৰিছোঁ আলহী ঘৰতো বহুতৰ ঘৰত গৈছোঁ মই এটা এঘণ্টা লাগি যায় আলহী ঘৰত টয়লেট চাফা কৰিবলৈ কুমুদ চাফা কৰিবলৈ কিন্তু যদি প্ৰত্যেকে নহয় দিব্যান্যা এটা কথা তুমি ক'লা যে চবে নিজৰ ঘৰটো চাফা ৰাখে কিন্তু 100% নহয় কথাটো দেই চবৰ ঘৰত নহয় কিন্তু মই তেনেকুৱা ঠাইও পাইছোঁ য'ত লেতেৰা মানুহৰ ঘৰত থাকিবলৈ যাওঁতো তো মানুহৰ ঘৰত মই বুজাই থৈ আহিছোঁ এঘণ্টা ধৰি মই চাফা কৰোঁ আৰু চাফা কৰাটো মানুহৰ ঘৰত গম পাই যায় গম পাই মোক সোধে বোলে ছাৰ আপুনি নিজে চাফা কৰিলে মই তেতিয়া ধুনীয়াকৈ বুজাই থৈ আহোঁ যে কিয় চাফা কৰিব লাগে চাফা কৰিব লাগে মোৰ নিজৰ কাৰণে চাফা কৰিব লাগে নিজৰ মোৰ মা নিজৰ ভনীজনীৰ কাৰণে নহয় জানো তো সকলোকে মই অনুৰোধ কৰিছোঁ যে আমি বায়ুপিত্ত কফৰ কথা চিন্তা কৰোঁ যে আমাৰ শৰীৰটো ভিতৰতো মল মূত্ৰ ত্যাগ কৰি মোৰ যাতে ভিতৰতো চাফা কৰি ৰাখিব পাৰোঁ সেইটো চেষ্টা কৰোঁ কিন্তু বাহিৰৰখন মোৰ যিটো টয়লেট চাফা কৰি ৰাখিব নোৱাৰোঁ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এইটো স্বচ্ছতা অভিযান আৰু প্ৰত্যেক মহিলাৰ কাৰণে এটা টয়লেট এইটো এটা ডাঙৰ অভিযান চলাইছিলে দিব্যান্যা জানা সেইটো নহয় জানো যে এইটো বহুত ডাঙৰ কথা যে প্ৰত্যেক মহিলাৰ কাৰণে এটা সুস্থ পৰিষ্কাৰ পৰিৱেশ আমাৰ অতি দৰকাৰ আমাৰ কাৰণে দৰকাৰ মহিলাৰ কাৰণে বিশেষকৈ দৰকাৰ আৰু মহিলাসকল আমাৰ ছোৱালী আমাৰ নিজৰ জীয়ৰী এই হ'ল আমাৰ ভৱিষ্যত এই হ'ল আমাৰ শক্তি আৰু এই শক্তিটোক আমাৰ ভাৰত চৰকাৰে ভাৰতীয় জনজীৱনে ভাৰতীয় সভ্যতাই ভাৰতীয় সংস্কৃতিয়ে শাশ্বতকালীন অৱস্থাৰ পৰাই সেই পুৰাতনকালীন অৱস্থাৰ পৰাই সদায় আগস্থান দি আহিছে সদায় পূজা কৰি আহিছে গতিকে আমি এই ক্ষেত্ৰত নিজৰ বায়ুপিত্ত কফ মই যদি পেচাব বহুত সময় কৰা নাই মই যদি ধূলি বালি লৈ আছোঁ পলিউচন পলিউটেড ঠাইত আছোঁ মই যদি বহুদিন শৌচ কৰিব যোৱা নাই তো সেইখিনি ভিতৰত যেতিয়া জমা হৈ থাকে তাৰ পৰা ফ্ৰুটটো ওলাই মোৰ বডীৰ ষ্ট্ৰাকচাৰটো বেয়া কৰি দিয়ে মোৰ বডীৰ টেষ্টটো বেয়া কৰি দিয়ে মোৰ বডীৰ ভিতৰৰ মাংসটো বেয়া কৰি দিয়ে তো ৰিপুল ত্ৰিদীপে ভামৰি কৰি আছে দীপানিতা তুমি ময়ো ভামৰি কৰোঁ আমি অনুষ্ঠানৰ শেষ পৰ্যায়লৈ যাব ওলাইছোঁ আমি মৌনভাৱে প্ৰাৰ্থনা কৰোঁ আমি স্মৰণ কৰোঁ আমাৰ আজো আইতাক আমাৰ আইতাক আমাৰ মাক আৰু পৃথিৱীৰ আমাৰ ৰাজ্যখনৰ আমাৰ পৰিয়ালৰ শত সহস্ৰ আমাৰ আইক প্ৰণাম জনাইছোঁ আৰু আমাৰ সকলোৰে জীৱনক সকলোৰে মগজুক সকলোৰে চিন্তাক যেন জাগ্ৰত কৰে সেই শক্তিয়ে যেন সকলোৱে নিজৰ বায়ুপিত্ত কফ সেইখিনি পৰিষ্কাৰ কৰাৰ লগে লগে তাৰ ছিষ্টেমটো ঠিক কৰাৰ লগে লগে আমি যাতে টয়লেট আমাৰ শৌচাগাৰ প্ৰস্ৰাৱাগাৰ ৰাজহুৱা হওক আমাৰ ব্যক্তিগত হওক সমজুৱা হওক চাফ চিকুণতাৰ প্ৰতি আমি বিশেষ ধ্যান দিওঁ প্ৰত্যেকৰে যাতে চিন্তাত সেইটো এটা বিশেষ বিষয়বস্তু হিচাপে ৰাখি লয় তাকে কামনা কৰি আমি আজিৰ
এই প্ৰাণায়ামৰ কাৰ্যসূচী আমি সামৰণি পাৰিছোঁ। দুখন হাত ওপৰলৈ নি মোহাৰিছোঁ, হাতৰ তলুৱা চকুত দিছোঁ, আকৌ এবাৰ হাত মোহাৰিছোঁ আমি গালত দিছোঁ, আমাৰ যাতে স্কিনখন চাফা হয়, আমাৰ স্কিনখন যাতে নিমজ হৈ থাকে। হয়, আমি বায়ু যদি ক্লিয়াৰ নাথাকে, আমাৰ যদি বায়ুৰ পুৰা নাথাকে, আমাৰ কিডনিটোৱে কাম নকৰে। কিডনিটোৱে আমাৰ শৰীৰৰ ভিতৰৰ যিখিনি ফ্লুইড, যিখিনি ৱাটাৰ, যিখিনি আমাৰ মল, সেইখিনি চফা কৰে, সেইখিনি ক্লিন কৰে। আৰু যদি আমাৰ বায়ুৰ সমস্যা থাকে, তেতিয়াহ'লে কিডনিটোৰে তাৰ ফাংচন কৰিবৰ কাৰণে, তাৰ কাম কৰিবৰ কাৰণে সি অপাৰগ হৈ যায় আৰু ভিতৰৰ মলখিনিক চাফা কৰিব নোৱাৰে। আৰু সেই মলখিনি আমাৰ তেজলৈ গুচি যায়, আমাৰ মাংসলৈ গুচি যায়, আমাৰ কৌশিকাত, আমাৰ নাচিকাত সি বিয়পি পৰে, আমাৰ এটা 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 এটাকৈ বেমাৰ হ'বলৈ আৰম্ভ কৰে, আমাৰ শৰীৰটোৰ কিছুমান কলা কলা স্পট পৰে আমাৰ, আৰু জেগা জেগা কলা কলা চামনি বান্ধে আমাৰ শৰীৰটোত, আমাৰ স্কিনখনত। তো নানান ধৰণৰ বেমাৰ এনেকৈ আহি যায়। আমাৰ যদি শৌচ ক্লিয়াৰ নহয়, তেতিয়াও আমাৰ স্কিনত কিছুমান গোটা গোটা কলা কলা স্পট ওলায়, গোটা গোটা আমাৰ গাঁঠি ওলাই যায়, আৰু আমাৰ নাৰ্ভবিলাকৰ কলা ৰং হৈ পেলাই গাৰ ওপৰলৈ আহি যায়, স্কিনৰ ওপৰলৈ আহি যায়। সেইখিনি আমাৰ বহুত অপকাৰ কৰে। আৰু এইখিনি আমাৰ ঠিকে ৰাখিবৰ কাৰণে আমি প্ৰাণায়াম কৰিম, ভস্ত্ৰিকা কপালভাতি বায়ু উজ্জায়ী অনুলম বিলোম ভ্ৰামৰী উদগ্ৰীত প্ৰণৱ। আৰু আজি অনুষ্ঠানৰ পৰা এইখিনি কথা কৈ, এইখিনি আমি যোগৰ অভ্যাস আপোনালোকৰ লগত শ্বেয়াৰ কৰি আমি দীপান্বিতা, মই আপোনালোকৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ, প্ৰণাম। সুস্বাস্থ্য সুস্থ মন, ইন এছ'চিয়েচন উইথ ভিকান আয়ুৰ্বেদ।